বন্ধু বান্ধৱীসকল, ইয়াৰ আগতে মই এটা ভিডিঅ' বনাই কিনে আপলোড কৰিছিলোঁ, য'ত ছিক্স ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ যি 2020 বৰ্ষত হ'ব লগা পৰীক্ষাৰ ফৰ্ম ফিলআপ আছে, সেই পৰীক্ষাৰ ফৰ্ম ফিলআপসমূহ কেনেকৈ কৰিব লাগে। কিন্তু বন্ধু বান্ধৱীসকল, আমাৰ এনেকুৱা বহু ছাত্ৰ ছাত্ৰী আছে যিয়ে বৰ্তমান ফৰ্থ ছেমিষ্টাৰত অধ্যয়নৰত অৱস্থাত আছে, লগতে তেওঁলোকে ছেকেণ্ড ছেমিষ্টাৰত ৰিপিট বা বেক দিব বিচাৰে। গতিকে এই ভিডিঅ'টোত আমি ফৰ্থ ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰী এগৰাকীয়ে ফৰ্থ ছেমিষ্টাৰত ৰেগুলাৰ আৰু ছেকেণ্ড ছেমিষ্টাৰত বেক বা ৰিপিটৰ বাবে কেনেকৈ আবেদন কৰিব লাগে তাৰ বিষয়ে আপোনালোকক সম্পূৰ্ণ প্ৰক্ৰিয়া মই দেখাই দিবলৈ ওলাইছোঁ। বন্ধু বান্ধৱীসকল, মোক কমেণ্ট বক্সত বা পাৰ্চনেলি এনে বহু আমাৰ বন্ধু বান্ধৱীয়ে প্ৰশ্ন সুধিছে যে তেওঁলোকে এবাৰ কি কৰিছে, ফৰ্থ ছেমিষ্টাৰৰ ৰেগুলাৰ ফৰ্মখন ছাবমিট কৰিছে, কৰি কিনে তেওঁলোকৰ যদি ছেকেণ্ড ছেমিষ্টাৰত বেক বা ৰিপিট আছে তেতিয়াহ'লে তাৰ বাবে নতুনকৈ আবেদন কৰিবলৈ তেওঁলোকে নতুনকৈ লগইন কৰিছিল। আৰু তাৰপিছত তেওঁলোকে দেখিছে যে যি ছেকেণ্ড ছেমিষ্টাৰৰ বেক বা ৰিপিটৰ অপশ্যন আছিল, সেই অপশ্যনটো তেওঁলোকে দেখা পোৱা নাই। বন্ধু বান্ধৱীসকল, ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত মই আপোনালোকক ইয়াতে এটা কথা ক্লিয়াৰ কৰি দিওঁ যে আপোনালোকে যেতিয়া ৰেগুলাৰৰ বাবে আবেদন কৰে, তেতিয়া যদি আপোনালোকৰ আগৰ ছেমিষ্টাৰত ক'ৰবাত বেক আছে বা ৰিপিট দিব বিচাৰে, তেতিয়াহ'লে একেলগে আপুনি আবেদন কৰিব লাগিব। অৰ্থাৎ এবাৰ আপুনি ৰেগুলাৰ আবেদন কৰাৰ পিছত নেক্সটবাৰ যদি আপুনি ৰিপিট বা বেকৰ কাৰণে আবেদন কৰিব বিচাৰে, তেতিয়াহ'লে সেইটো সম্ভৱপৰ নহয়। তেতিয়াহ'লে আপোনাৰ এক বছৰ এনে যাব, কাৰণ যদিহে আপোনালোকৰ ছেকেণ্ড ছেমিষ্টাৰত বেক আছে, তেতিয়াহ'লে ফৰ্থ ছেমিষ্টাৰত যদি সেইটো ৰৈ যায়, তেতিয়াহ'লে আপোনালোকে ছিক্স ছেমিষ্টাৰত হয় ছেকেণ্ড ছেমিষ্টাৰৰ বেকৰ পৰীক্ষা দিব পাৰিব, নহ'লে ছিক্স ছেমিষ্টাৰৰ বেকৰ পৰীক্ষা দিব পাৰিব। গতিকে এই ভিডিঅ'টো আপোনালোকৰ বাবে খুব গুৰুত্বপূৰ্ণ, কাৰণ ফৰ্থ ছেমিষ্টাৰৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে তেওঁলোকৰ যিসমূহ ফৰ্ম আছে সেই ফৰ্ম ফিলআপ কৰোঁতে বহুতেই ভুল কৰিছে, তাৰপিছত এতিয়া তেওঁলোকে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হোৱাটো চিয়'ৰ। গতিকে ভিডিঅ'টো অলপ গুৰুত্ব সহকাৰে চালে মই ভাল পাম। আৰু বন্ধু বান্ধৱীসকল, যদিহে আপোনালোকে কিবা সমস্যাৰ সন্মুখীন হৈছে, তেতিয়াহ'লে আপোনালোকে অনলাইন আবেদন কৰাৰ আগতে মোক এবাৰ সুধি ল'ব পাৰে কমেণ্ট বক্সত যে ছাৰ মোৰ বেক আছে, ছেকেণ্ড ছেমিষ্টাৰত কেনেকৈ এপ্লাই কৰিম। নহ'লে আপোনালোকৰ যি ফি থাকিব, সেই ফিটো যদি আপোনালোকে মোক দি দিয়ে, তেতিয়াহ'লে আপোনালোকৰ ৰোল নম্বৰ আৰু ডেট অফ বাৰ্থৰ সহায়ত আপোনালোকক মই নিজে অনলাইন আবেদন কৰি আপোনালোকৰ যিখন ফৰ্ম আৰু মানি ৰিচিপ্ট থাকিব সেইটো হোৱাটছআপ কৰি মই দিব পাৰিম। যি কি নহওক বন্ধু বান্ধৱীসকল, এতিয়া আহক আমি মূল ভিডিঅ'টোলৈকে যাওঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, ইবাট চালা ইউটিউব চেনেলটোলৈকে মই জ্যোতি পলিতাই আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, যদিহে আপোনালোকে এই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনত ক্লিক কৰি ইবাট চালাৰ পৰিয়ালৰ এজন সদস্য হৈ লওক। এতিয়া আহক বন্ধু বান্ধৱীসকল, আজিৰ মূল আলোচ্য বিষয়টোৰ ওপৰত আলোচনা কৰোঁ। ফৰ্থ ছেমিষ্টাৰৰ ৰেগুলাৰ তথা ছেকেণ্ড ছেমিষ্টাৰৰ বেক বা ৰিপিটৰ বাবে কেনেকৈ আবেদন কৰিব লাগে, তাৰ বাবে আপোনালোকে জিঅ' পৰ্টেলৰ যি অফিচিয়েল ৱেবছাইট আছে সেই ৱেবছাইটলৈকে আহিব লাগিব। আৰু এই যিটো ৱেবছাইট আছে সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে সেই যিসকলে 2017 বৰ্ষৰ পিছত নামভৰ্তি কৰিছিল, গতিকে তেওঁলোকে এই যি জিঅ' পৰ্টেলত ষ্টুডেণ্ট পৰ্টেল বুলি আছে ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব। এতিয়া চাওক, ক্লিক কৰাৰ পিছত আপোনালোকৰ যি ব্ৰাউজাৰ থাকিব সেই ব্ৰাউজাৰত এখন নতুন উইণ্ড' খোল হ'ব। এতিয়া চাওক বন্ধু বান্ধৱীসকল, ইয়াত আপোনালোকৰ এটা নটিফিকেশ্যন দিয়া আছে যে দ্য ছেকেণ্ড ছেমিষ্টাৰ চি বি চি এছ ৰেগুলাৰ বেটছ এক্সাম ফ্ৰম আপ উইল বি অপেন আফটাৰ লকডাউন। অৰ্থাৎ যি ছেকেণ্ড ছেমিষ্টাৰৰ চি বি চি এছৰ যিসকলে যোৱাবাৰ নামভৰ্তি কৰিছিল ফাৰ্ষ্ট ছেমিষ্টাৰত, তেওঁলোকৰ যি ছেকেণ্ড ছেমিষ্টাৰৰ ফৰ্ম ফিলআপ আছে সেই ফৰ্ম ফিলআপসমূহ তেওঁলোকৰ যেতিয়াই লকডাউন খুলিব, গুৱাহাটীত আপোনালোকে জানে বৰ্তমান ক'ভিড 19ৰ বাবে লকডাউন হৈ আছে, সেই লকডাউন খোলাৰ পিছত তেওঁলোকৰ যি ফৰ্ম ফিলআপৰ লিংক থাকিব সেই লিংকবিলাক খোল হ'ব। ইয়াত চাওক, আপোনালোকে যেতিয়াই লগইন কৰিব খোজে তেতিয়াহ'লে আপোনালোকে দুটা মাধ্যমৰ সহায়ত লগইন কৰিব পাৰে, এটা হৈছে লগইন উইথ পাছৱৰ্ড, দুই নম্বৰটো হৈছে লগইন উইথ অ'টিপি। লগইন উইথ অ'টিপি কৰিলে আপোনালোকৰ যেতিয়া এপ্লিকেশ্যন নম্বৰ বা ৰোল নম্বৰ বা ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিব, তাৰপিছত আপোনালোকৰ ৰেজিষ্টাৰ্ড নম্বৰ মোবাইল নম্বৰত এটা অ'টিপি যাব, সেই অ'টিপিটো আপোনালোকে এণ্টাৰ কৰিব লাগিব। যদিহে লগইন উইথ পাছৱৰ্ড কৰে তেতিয়াহ'লে আপোনালোকৰ যি ৰোল নম্বৰ থাকিব, ৰোল নম্বৰ আৰু ডেট অফ বাৰ্থৰ সহায়ত আপোনালোকে লগইন কৰিব পাৰিব। মই ইয়াত এইটোৱে কৰিম, লগইন উইথ পাছৱৰ্ড, এইটো সহজ হয়, কাৰণ অ'টিপিত আপোনালোকৰ কেতিয়াবা এনেকুৱা হয় যে আপোনালোকৰ যি মোবাইল নম্বৰ আছিল সেই মোবাইল নম্বৰটো লগত নাথাকে, গতিকে মই ইয়াত ৰোল নম্বৰটো দি লওঁ, তাৰপিছত পাছৱৰ্ডটো আপোনালোকৰ ডেট অফ বাৰ্থ হয় গতিকে সেইটো দি লওঁ, তাৰপিছত মই আপোনালোকক দেখাই আছোঁ আপোনালোকে ক'ত কেনেকৈ কি কৰিব লাগে।
এতিয়া চাওক বন্ধু বান্ধৱী অকল, ইয়াত মই ৰোল নম্বৰটো দি লৈছোঁ। ৰোল নম্বৰটো দি কিনে পাছৱৰ্ডটো মই যি ডেট অফ বাৰ্থ হয় সেই ডেট অফ বাৰ্থটো ইয়াত দিছোঁ। তাৰপিছত কেপচা, কেপচা মানে ইয়াত যি দুটা ডিজিট থাকিব এই দুটা ডিজিটৰ যি চাম হয় সেই চামটো ইয়াত দিব লাগিব। তাৰপিছত লগইনত ক্লিক কৰিব, লগইনত ক্লিক কৰাৰ পিছত আপোনালোকৰ যি ব্ৰাউজাৰ থাকিব ব্ৰাউজাৰত এখন নতুন উইণ্ড' খোল হ'ব। সেই উঠিলে এতিয়া আপোনালোকৰ যি ব্ৰাউজাৰ আছে ব্ৰাউজাৰত এখন নতুন উইণ্ড' খোল হ'লে এই নতুন উইণ্ড' যিখন আছে ইয়াত যে আপোনালোকে প্ৰথম অপশ্যনটো দেখিছে এক্সাম ফৰ্ম ইয়াত ক্লিক কৰিব। এক্সাম ফৰ্মত ক্লিক কৰাৰ পিছত এখন আকৌ নতুন উইণ্ড' খোল হ'ব আপোনালোকৰ ব্ৰাউজাৰত। ইয়াত চাওক, প্ৰথমতে আপোনালোকে মিডিয়াম অফ এক্সাম ছিলেক্ট কৰিব লাগিব। যদিহে আপোনালোকে পৰীক্ষা অসমীয়া মাধ্যমত দিয়ে তেতিয়াহ'লে অসমীয়া ছিলেক্ট কৰিব লাগিব, নহ'লে যদিহে আপোনালোকে পৰীক্ষাসমূহ ইংলিছ মাধ্যমত দিয়ে বা ইংৰাজী মাধ্যমত দিয়ে তেতিয়াহ'লে ইংলিছ ছাবজেক্ট ইংলিছ মিডিয়ামটো ছিলেক্ট কৰিব লাগিব। ইয়াত যিহেতুকে এইটো আছামিছ মিডিয়াম হ'ব গতিকে মই ইয়াত আছামিছত ক্লিক কৰিম। তাৰপিছত ইয়াত চাওক বন্ধু বান্ধৱীসকল, যে এইটো হৈছে আপোনালোকৰ ফোৰ্থ ছেমিষ্টাৰৰ যি ৰেগুলাৰ ছাবজেক্ট আছে ছাবজেক্টকেইটা। ইয়াত চাওক, ইফ ইউ ৱান্ট টু ফিল আপ বেক এক্সামিনেশ্যন ক্লিক ক্লিক হেয়াৰ, অৰ্থাৎ যদিহে আপোনালোকৰ ক'ৰবাত বেক আছে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব লাগিব। এইটোত ক্লিক কৰি কিনে ইয়াত বি এ জি তাৰপিছত ইয়াত আপোনালোকৰ যি ছেকেণ্ড ছেমিষ্টাৰ আছে ছেকেণ্ড ছেমিষ্টাৰটো ছিলেক্ট কৰিব লাগিব। তাৰপিছত ফি পেপাৰ কৰিব লাগিব, এইখনত যিহেতুকে বেক নাই গতিকে ইয়াত নেদেখায়। এইখনত মই ৰিপিট কেনেকৈ কৰিব লাগে সেইটো দেখাই দিম। চাওক ইয়াত নো ৰেকৰ্ড ফাউণ্ড দিয়াই আছে গতিকে ইয়াত বেক নাই, যদিহে আপোনালোকৰ বেক আছে এইটো কৰি ল'ব। যিহেতুকে মই ৰিপিট কৰিম ইয়াত গতিকে ইয়াত মই এইটোত ক্লিক কৰিব লাগিব, এইটো নোহোৱা হৈ যাব। ইয়াত চাওক মই ছেমিষ্টাৰটো ছিলেক্ট কৰিব লাগিব, বি এ ছেকেণ্ড ছেমিষ্টাৰত ৰিপিট দিম। তাৰপিছত ইয়াত কৰিব লাগিব ফিউ পেপাৰ্ছ। ফিউ পেপাৰত বন্ধু বান্ধৱীসকল আপোনালোকক মই ইয়াতে জনাই থওঁ যে আপোনালোকে ৰিপিট যিকোনো এখনতে দিব পাৰিব, অৰ্থাৎ ইয়াত দেখাইছে যে 2.1, 2.2 এই যিকোনো দুখন পেপাৰৰ এখন দিব পাৰিব। গতিকে মই যি ছ'চিয়লজিকেল ফাউণ্ডেশ্যন অফ এডুকেশ্যন পেপাৰ আছে এইখনত মই ৰিপিট দিব বিচাৰোঁ, গতিকে মই এইখন এড পেপাৰ কৰিব লাগিব। তাৰপিছত চাওক ইয়াত আহি গৈছে এটা ন'টিফিকেশ্যন যে ছিলেক্টেড পেপাৰ্ছ হেভ বিন এডেড ছাকচেছফুলি। কিন্তু আৰু এটা কথা মই আপোনালোকক জনাব বিচাৰোঁ যে ৰিপিটহে এখন দিব পাৰি, কিন্তু যি বেক থাকিব যিমানকেইখন ছাবজেক্টত আপোনালোকৰ বেক থাকে সিমানকেইখন পেপাৰতে আপোনালোকে বেক দিব পাৰে। তাৰপিছত ইয়াত যি ছাবমিট এক্সাম ফৰ্ম আছে এই ছাবমিট এক্সাম ফৰ্মত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ আগতে চাই লওক ইয়াত কিবা ভুল হৈ আছে নেকি, নাই গতিকে ইয়াত ছাবমিট এক্সাম ফৰ্মত ক্লিক কৰিব। অ'কে, এতিয়া চাওক ইয়াত মাচুলটো আহিব, মাচুলটোৰ বিষয়ে নিশ্চয় পিছত কৈ আছোঁ। বন্ধু বান্ধৱীসকল, এইখিনিলৈকে আপোনালোকে যদি কিবা ভুল কৰিছে এই সময়লৈকে আপোনালোকে সেই কাৰেকশ্যন কৰিব পাৰে। এবাৰ যদি আপোনালোকে যি ফৰ্ম আছে সেই ফৰ্মখন যদি পে'মেণ্ট কৰি দিয়ে তাৰপিছত কোনো ধৰণৰ মডিফিকেশ্যন সম্ভৱপৰ নহয়, গতিকে ইয়ালৈকেও যদি আপোনালোকে কৰিছে তাৰপিছতো এবাৰ ভালদৰে চাই ল'ব। এতিয়া চাওক এক্সাম ফিটো কিমান হৈছিলে, নিয়মমতে 1240 টকা হয় কিন্তু 20% ৱেভ আছিলে গতিকে দিব লাগিব 992 টকা, অৰ্থাৎ 992 ৰুপিজ তেওঁ পে'মেণ্ট কৰিব লাগিব। গতিকে পে'মেণ্ট কৰিব লাগে লৈ ইয়াত ক্লিক কৰিব লাগিব, আই হেয়াৰ বাই ডিক্লেয়াৰ ডেট অল দ্য ইনফৰমেশ্যন ষ্টেটেড এবভ ইজ কাৰেক্ট, ইফ দেয়াৰ আৰ এনি ডিক্ৰিপেন্সিজ ফাউণ্ড মাই এক্সামিনেশ্যন ফৰ্ম উইল বি কেনচেল্ড। অৰ্থাৎ ইয়াত আপোনালোকে কৈছে যে যদিহে ওপৰত দিয়া ইনফৰমেশ্যনসমূহৰ কিবা ভুল হয় তেতিয়াহ'লে মোৰ যি পৰীক্ষা থাকিব সেই পৰীক্ষা কেনচেলো হ'ব পাৰে। তাৰপিছত পে'মেণ্ট মোড হৈ যাব আপোনালোকৰ অনলাইন, তাৰপিছত ক'ত ক্লিক কৰিব লাগিব আপোনালোকে মেক একচেপ্ট এণ্ড মেক পে'মেণ্ট ইয়াত ক্লিক কৰিলে তাৰপিছত আপোনালোকে জানে আপোনালোকৰ পে'মেণ্টলৈকে ট্ৰেঞ্চফাৰ হ'ব। ইয়াত আপোনালোকৰ কাৰ্ড নম্বৰ, ইয়াত মান্থ, ইয়াত ইয়াৰ ইয়াত CVV যিটো থাকে সেইটো দিব লাগিব, তাৰপিছত মেক পে'মেণ্ট কৰিব লাগিব। গতিকে মই পে'মেণ্টটো কৰি লওঁ, তাৰপিছত কি কৰিব লাগে সেইটো আপোনালোকক মই দেখাই দি আছোঁ। যেতিয়াই আপোনালোকে মেক পে'মেণ্টত ক্লিক কৰিব তেতিয়া আপোনালোকৰ যি ৰেজিষ্টাৰ মোবাইল নম্বৰ থাকিব সেই ৰেজিষ্টাৰ মোবাইল নম্বৰত এটা OTP যাব, সেই OTPটো আপোনালোকে ইয়াত এণ্টাৰ OTP দিব লাগিব। তাৰপিছত ছাবমিটত ক্লিক কৰিব লাগিব, ছাবমিটত ক্লিক কৰাৰ পিছত আপোনালোকে দেখিব যে আপোনালোকৰ যি পে'মেণ্ট আছে সেই পে'মেণ্ট ছাকচেছফুলি দেখাব। তাৰপিছত আপোনালোকে আকৌ লগইন কৰিব লাগিব, লগইনত গ'ল যোৱাৰ পিছত এইবাৰ কি কৰিব লাগিব আপোনালোকে যিখন ফৰ্ম ফিল আপ কৰিলে পৰীক্ষাৰ সেই ফৰ্মখন আপোনালোকে ডাউনলোড কৰিব লাগিব। তাৰ বাবে আপোনালোকৰ অপশ্যনটো হৈছে 4 নম্বৰ অপশ্যনত যি এক্সাম ফৰ্ম ডাউনলোড আছে তাত যাব লাগিব। ইয়াত গ'ল, গৈ কিনে ইয়াত চাওক এক্সাম ফৰ্ম ডাউনলোড, এক্সাম ফৰ্মৰ তলত যিটো আছে এইটোত ক্লিক কৰিব।
গতিকে বন্ধু বান্ধৱীসকল এই ভিডিওটোত ইমানেই আছিল। যদিহে এতিয়াও আপোনালোকৰ মনত কিবা প্ৰশ্ন উদয় হৈ আছে তেতিয়াহ'লে কমেণ্ট বক্সত আপোনালোকে জনাবলৈ নাপাহৰিব। আৰু লগতে যদিহে আপোনালোকে ভাবে যে আপোনালোকে ফৰ্মসমূহ ফিল আপ কৰিব পৰা নাই তেতিয়াহ'লে মোৰ লগত কণ্টেক্ট কৰিলে নিশ্চয় মই আপোনালোকক ফৰ্মসমূহ ফিল আপ কৰি দি দিম। ধন্যবাদ। গতিকে এই ভিডিওটোৰ পৰা মই এতিয়া বিদায় মাগিছোঁ। আপোনালোকক অন্য এটা ভিডিঅ'ত নিশ্চয় লগ পাম। তেতিয়ালৈকে ধন্যবাদ। জয় আই অসম।